মৰমৰ ছাত্ৰ ছাত্ৰীসকল, বহুতে মোক সুধি আছিলা যে যোৰহাট ডিষ্ট্ৰিক্টৰ হাফ ইয়াৰলি এক্সামৰ ৰুটিনখন তোমালোকক লাগে। গতিকে আজিৰ এই ভিডিঅ'ত আমি ৰুটিনখন লৈ আহিছোঁ। কোনদিনাৰ পৰা তোমালোকৰ কি কি পৰীক্ষা আছে ইয়াতে চাব পাৰিবা। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। তোমালোকৰ পৰীক্ষা আৰম্ভ হ'ব 10/10/2022 তাৰিখে মানডেৰ দিনাখন। সেইদিনাখন ৰাতিপুৱা 9 বজাৰ পৰা 12টা বজালৈকে ক্লাছ 9ৰ ইংৰাজীৰ পৰীক্ষা আছে আৰু ক্লাছ 10ৰ 12:30ৰ পৰা 3:30লৈকে ইংৰাজীৰ পৰীক্ষা আছে। এইখিনি যদি পিডিএফটো লাগে তোমালোকে হোৱাটছআপ মেছেজ কৰিব পাৰা বা আমাৰ ফেচবুক বা টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'ব পাৰা। এইখিনি তোমালোকে পাই যাবা। নেক্সট 11/10/2022 লিংকডা ডিছক্ৰিপশ্যনত দি থোৱা আছে। টিউজডেৰ দিনাখন ক্লাছ 9ৰ ৰাতিপুৱা 9 বজাৰ পৰা ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা আছে আৰু ক্লাছ 10ৰ 12:30 পৰা আছে ছ'চিয়েল ছায়েন্স। 12/10/2022 তাৰিখ ৱেডনেছডেৰ দিনাখন অসমীয়া আছে ক্লাছ 9ৰ ৰাতিপুৱাৰ সময় ভাগত আৰু 12:30 পৰা আছে ক্লাছ 10ৰ অসমীয়া। তাৰপিছত 13/10/2022 তাৰিখে জেনেৰেল ছায়েন্স আছে ক্লাছ 9ৰ আৰু ক্লাছ 10ৰো জেনেৰেল ছায়েন্সৰ পৰীক্ষা আছে। 14/10/2022 তাৰিখে ফ্ৰাইডে দিনাখন ইলেক্টিভ ছাবজেক্ট যাৰ যি আছে ক্লাছ 9ৰ ৰাতিপুৱাৰ ভাগত পৰীক্ষা আছে আৰু 12:30 পৰা ইলেক্টিভৰ ছাবজেক্টবিলাকৰ পৰীক্ষা আছে ক্লাছ 10ৰ। নেক্সট 15/10/2022 তাৰিখে ছেটাৰডে দিনাখন ক্লাছ 9ৰ জেনেৰেল মেথছৰ পৰীক্ষা আছে আৰু ক্লাছ 10ৰ আছে 12:30 পৰা জেনেৰেল মেথছৰ পৰীক্ষা। এইখনে হৈছে পিডিএফটো এইখনে হৈছে যোৰহাট ডিষ্ট্ৰিক্টৰ হাফ ইয়াৰলি এক্সামৰ ৰুটিনখন। তোমালোকে ইয়াৰ পৰা স্ক্ৰীনশ্বট লৈ লোৱা। ইয়াত যদি চিনি নোপোৱা তোমালোকে আমাৰ ফেচবুক বা টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'বা, তাত তোমালোকে ইয়াৰ পিডিএফটো পাই যাবা। যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা।